2026 চনৰ ইতিমধ্যে ভোটাৰ লিষ্টখন প্ৰকাশ হ'ল। সো এই ভোটাৰ লিষ্টখনত আপোনাৰ নাম আছে নে নাই কেনেদৰে আপোনালোকে চেক কৰিব পাৰিব আজি এই ভিডিঅ'টোত মই আপোনালোকক সম্পূৰ্ণ তথ্য জনাই দিম। সো ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু এনেকুৱা নতুন আপডেটবোৰ বিষয়ে আপোনালোকে আমাৰ চেনেলৰ জৰিয়তে পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব। ভোটাৰ লিষ্টখন আপোনালোকে ডাউনলোড কৰিবলৈ প্ৰথমতে এই ৱেবছাইটটোলৈ আহিব লাগিব। এই ৱেবছাইটটোৰ লিংক মই ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত দি ৰাখিছোঁ, নাইবা আপোনালোকে গুগলত চাৰ্চ কৰিব voters.eci.gov.in। এই ৱেবছাইটটো চাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত কেনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আহিব আৰু এই ইণ্টাৰফেচটো অহাৰ লগে লগে আপোনালোকে ইয়াত তলতে দেখা পাব ছাৰ্ভিচ বুটম। চ' এই ছাৰ্ভিচ বুটমত দেখা পাইছে ডাউনলোড ইলেক্টৰ ৰোল। চ' ইয়াত আপোনালোকে ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এই পেজটো খোল খাব। ইয়াত আপোনালোকৰ ষ্টেটটো সিলেক্ট কৰিব লাগিব। ষ্টেটটোত আপোনালোকে আসাম সিলেক্ট কৰিব। আসাম সিলেক্ট কৰাৰ পিছত ইয়াত আপোনালোকে দেখা পাইছে ইয়াৰ অফ ৰিভিজন। ইয়াত আপোনালোকে 2026টো সিলেক্ট কৰিব লাগিব। ৰোল টাইপত আপোনালোকে ড্ৰাফট ক্লিক কৰিব। ড্ৰাফট ক্লিক কৰাৰ পিছত ড্ৰাফট ৰোল 2026 ক্লিক কৰিব। ইয়াৰ পিছত আপোনালোকৰ ডিষ্ট্ৰিক্টটো সিলেক্ট কৰিব। ইয়াত আপোনালোকৰ যিটো ডিষ্ট্ৰিক্ট হয় সেই ডিষ্ট্ৰিক্টটো ইয়াৰ পৰা আপোনালোকে সিলেক্ট কৰি ল'ব। মই এক্সাম্পল হিচাপে এনে এটা ডিষ্ট্ৰিক্ট সিলেক্ট কৰিছোঁ ইয়াত আপোনালোকক দেখুৱাই দিবৰ বাবে। ইয়াৰ পিছত আপোনালোকৰ যি এছেম্বলি হয় এছেম্বলিটো আপোনালোকে সিলেক্ট কৰিব লাগিব। ইয়াৰ পৰা আপোনালোকে যিটো এছেম্বলি হয় সেই এছেম্বলিটো ইয়াৰ পৰা আপোনালোকে সিলেক্ট কৰিব। সিলেক্ট কৰাৰ পিছত ইয়াত সিলেক্ট লেংগুৱেজ দেখা পাইছে। ইয়াত আছামিজটো অট'মেটিক থাকিব, এইটো আপোনালোকে একো কৰিব নালাগে। ইয়াৰ পিছত তলত এটা কেপচা দেখিছে, চ' কেপচাটো আপোনালোকে ফিল কৰিব। কেপচাটো ফিল কৰাৰ পিছত পেজটো স্ক্ৰল ডাউন কৰিব। পেজটো স্ক্ৰল ডাউন কৰিলে ইয়াত আপোনালোকে দেখা পাব পাৰ্ট নম্বৰ আৰু পাৰ্ট নেম। চ' আপোনালোকৰ যিটো পাৰ্ট নম্বৰ বা পাৰ্ট নেম হয় এই পাৰ্ট নম্বৰ বা পাৰ্ট নেমটো সিলেক্ট কৰিব। মই এনে এটা সিলেক্ট কৰি পেলাই আপোনালোকক দেখুৱাইছোঁ। প্ৰথমতে আপোনালোকে পাৰ্ট নম্বৰত ইয়াত তলত দেখা পাই আছে এটা টিকমাৰ্ক। চ' এই টিকমাৰ্কত আপোনালোকে সিলেক্ট কৰিব। সিলেক্ট কৰাৰ পিছত পেজটো ওপৰলৈ যাব। ইয়াৰ পিছত তলত দেখা পাব ডাউনলোড সিলেক্টেড PDF বুলি ইয়াত দেখা পাই আছে। চ' ইয়াত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যি PDF ফাইল হয় PDF ফাইলটো আপোনালোকৰ ডাউনলোড হৈ যাব আৰু আপোনালোকে নিজৰ PDF ফাইলটো অপেন কৰি পেলাই আপোনালোকৰ লিষ্টখনত নামটো আছেনে নাই চেক কৰি ল'বলৈ পাৰিব। চ' ইয়াত আপোনালোকে দেখা পাইছে আপোনালোকৰ সন্মুখত মই PDF ফাইলটো অপেন কৰিছোঁ আৰু ঠিক এনেদৰে আপোনালোকৰ সন্মুখতো PDF ফাইলটো ডাউনলোড হৈ যাব আৰু PDF ফাইলটোতে আপোনালোকৰ নাম আছেনে নাই নিজে চেক কৰি ল'বলৈ পাৰিব।